guys, welcome to my YouTube channel again. Explore the world in your way, create memories. আজি পুনৰবাৰ আপোনালোকৰ ওচৰত ঘূৰি আহিছো এটা নতুন ভিডিঅ' লৈ জানো মই কন্টিনিউয়াসলি ব্লগ দিব পৰা নাই তাৰ বহুত কাৰণ আছে একচুয়ালি মোৰ একাউন্টটো মনিটাইজ হওঁতে হোৱাৰ পৰা জাস্ট ঘূৰি আহিছে দুটা ষ্টেপ পাৰ কৰিলে এটা ষ্টেপ বাকি থাকি গ'ল ডিউ টু সাম প্ৰবলেম সো হেতুৱে আৰু হেতু কাৰণে অকমান ডিমোটিভেটেড ফিল কৰিছো আৰু যেহেতু ডিমোটিভেটেড ফিল কৰা আৰু এটা কাৰণ আছে কাৰণ কেলে মই মানে ভিউজ কমি গৈছে আৰু আপোনালোকে মৰম দিছে বহুত যথেষ্টখিনি ধন্যবাদ তাৰ কাৰণে আই উইল বি অলৱেজ গ্ৰেটফুল ফৰ দ্যাট কিন্তু 14000 সাবস্ক্ৰাইবাৰ থাকিও মোৰ ভিউজ 100 মানে 100 হ'বলৈ বহুত প্ৰবলেম হৈছে সো হেতু আপোনালোকে আগৰ নিচিনা মোৰ মৰম দি থাকক ভিডিঅ'বোৰ আগৰ নিচিনা চাওক আৰু আশীৰ্বাদ কৰক আৰু আগবাঢ়িবলৈ সহায় কৰক তেতিয়া মই অকমান মোটিভেটেড ফিল কৰিম সো আজি নতুন ভিডিঅ'টো এটা কাৰণত লৈ আহিছো আজি মোৰ বাইক যেহেতু জাভাখন অলৰেডি বহুত দিন পৰি আছিল ভাল কৰা নাছিল অকমান সাৰ্ভিসিং কৰিব আছিল আৰু টায়াৰটো চেঞ্জ কৰিব আছিল কৰা নাছিল কিন্তু এতিয়া কৰিব ওলাইছো সো আপোনালোকে দেখিব আজি ফাৰ্স্ট মোৰ বেটাৰীটো বহি গল নচলাই বেটাৰীটো ঠিক কৰিলো তাৰছত এতিয়া বেটাৰীটো লগালো এতিয়া আৰু যাম মই হেৰিলৈ চাৰিআলিলৈ তাৰছত ফাৰ্স্ট টায়াৰটো চেঞ্জ কৰিম আপোনালোকক দেখাই থাকিম আৰু আপোনালোকে চাই থাকিব আৰু মৰম চেনে দি থাকিব চিনময়স ব্লগ আৰু আপোনালোকে যদি নতুন দেন সাবস্ক্ৰাইব বাটনটো হিট কৰি দিয়ক বেল আইকনটো হিট কৰি দিয়ক আৰু মৰম চেনেবোৰ দি থাকক ধন্যবাদ গাইস লাভ ইউ আৰু ভিডিঅ'টো লাষ্টলৈকে চাই থাকক বহুত দিন লেতেৰা হৈছে ধুলি অৱস্থা নাই সো মানে ফাৰ্স্টতে অকমান ক্লিন আপ কৰিলো ইনো ওয়াশ কৰাবই লাগিব বাৰু তথাপিও অকমান ক্লিন আপ কৰিলো গোটেইখন ধুলি হৈ আছে আৰু মানে মোক কি নিজৰ বাইকখন সফা আৰু ভাল কৰি ৰখলে কাম মন নাযায় কিন্তু মানে কিছুমান প্ৰবলেমৰ কাৰণে বাইকখন অকমান এনেকুৱা গতি হৈ আছে অকমান এতিয়া সফা কৰিলো যেহেতু উলিয়াই লৈ যাম বহুত দিনৰ মনটোৱে ভাল লাগি আছে মোৰ এতিয়া বাইকত ইমানখিনি তেল আনিছো এটো পেট্ৰল পাম্পত ভৰাব লাগিব তেল নাছিল কাৰণে এতিয়া ইমান কোন 50 টকা খৰচ ভৰাই ল বাকিখিনি পাঁচ গৈ পেট্ৰল পাম্পত ভৰামগৈ এতিয়া জাস্ট যাব পৰা হলেই হ'ল done মজা লাগি আছে এক্সাইটেড হৈ আছো বাইকখন ভাল কৰি মনটোৱে ভাল লাগিছে ইমান দিন বাইকখন নাই মোৰ মনটো কেনেকা লাগিছে মইহে ফিল কৰিছো আৰু সব বাইক লগ হৈছে আইনো সব ৰিলেট কৰিব পাৰিব নিজৰ বাইকখন বেয়া হৈ থাকিলে মনটো কেনেকা লাগে বহুত দিনৰ মূৰত গাড়ীখনৰ আৱাজটো শুনিছো একদম মজা লাগি গৈছে ফিলিং মজা আৰু টায়াৰ দাম গম পাই লও কিমান দাম এক্সপেন্সিভ না জানো তো চাই থাক এটা সাইজ ন ডাঙৰ মুট
মানে একেটা গ্ৰিপৰ নে বেলেগ গ্ৰিপৰ বেলেগ গ্ৰিপৰ চাওঁ 2700 ন কম নহ'ব নি ফিটিংটো কৰি দিব লাগিব আপোনাক ফিটিংটোতো কৰি দিব বাৰু এইটো কিমান চলিলে এইটো 17,000 মান চলিলে তথাপিও আকৌ সোনকালে গুচি গ'ল যে এইটো কিমান মান ক'লে এইটো হেৰি নচলে কৰি নচলে হা আপোনালোকে যদি 17,000 লয় এইটো কৰি নচলে 30 প্লাছ পাব 30 পালেও বেয়া নহয় 30 পালেও এই জেকেটো 2600 কৈছে ন 2600 সেটটোৱে ভাল হ'ব চাগে ব্ৰেক শুটো চেঞ্জ কৰিছে হয় না কাম হৈ গ'ল ডিস্কখন গোটেই খাই পেলালে সেইকাৰণে মানে ব্ৰেক শুটো চেঞ্জ কৰি লওঁ বোলো আগৰ চকাৰো ব্ৰেক শুটো গ'ল ডিস্কখন খাই পেলালে সেই ব্ৰেকৰো গ'ল কাৰণে এতিয়া পুৰা ঠিক কৰি লৈছোঁ একদম ৰিপেয়াৰ মানে ধুনীয়াকৈ টিপ টপ কৰি লৈছোঁ ঘোষ্টক এতিয়াহে যদি মোৰ বাইকখন শান্তি পায় আৰু সব বস্তু নাপায় বিস্কুটটা চাউলত মিলাই কাৰণে আছে সব বস্তু টায়াৰটো মই পাল চাই মানে বেলেঞ্চ কাটো হৈ গ'ল ব্ৰেক শ্বু লগাই আৰু টায়াৰটো লগাই এতিয়া আগফালতো কাম চলিব আৰু ঘৰ যাব পাৰিম মোৰ লাগি গৈছে আৰু ফাইনেলি হৈ গ'ল লগাই মেলি এতিয়া যাব পাৰিম গাইজ মোৰ বাইকৰ কামখিনি হৈ গ'ল বিলটো আপোনালোকক ঘৰত গৈ দেখাম এতিয়া মই পেট্ৰল ভৰাম আৰু ঘৰলৈ যাম বাকীখিনি দেখাই আছোঁ ইয়াত পেট্ৰল ভৰাই লওঁ পেট্ৰলৰ দাম কমিছে ফাইনেলি 96 ৰুপিজ গাইজ আহি ঘৰ পালোহি এতিয়া আপোনালোকক বিলখন কম এতিয়া কিমান ক'ত কি গ'ল হা দেখাই আছোঁ ফাৰ্ষ্ট মই লগালোঁ মই C8 টায়াৰটো ল'লে 2600 আৰু দুটা ব্ৰেক শ্বু 450 টোটেল 3050 হৈ গ'ল অলৰেডি আজিৰ বিল আৰু কাইলৈ বিলটো দেখাম বাৰু কাইলৈ কিমান বিল হয় নাজানো নাই কাইলৈ লগ পাই আছোঁ আৰু